নমস্কাৰ, অসমাদিত্যৰ সৈতে মই সোমা আপোনালোকক জনাইছো স্বাগতম। এতিয়া চাহক আজিৰ প্ৰথমটো বাতৰিলৈ। 1980 চনৰ 19 মাৰ্চত সৈয়দ মুজিবুৰ ৰহমানক অধিনায়ক হিচাপে লৈ 149 গৰাকী জোৱানৰে অভয়াপুৰীত জন্ম লাভ কৰা আৰু পৰৱৰ্তী পৰ্যায়ত 1985 চনৰ 1 মাৰ্চত শোণিতপুৰ জিলাৰ জামুগুৰিহাটলৈ মুখ্য কাৰ্যালয় হিচাপে স্থায়ী ঠিকনা লাভ কৰা দ্বাদশ অসম আৰক্ষী বাহিনীৰ 43 সংখ্যক প্ৰতিষ্ঠা দিৱস আজি পালন কৰা হয়। এই উপলক্ষে বাহিনীৰ মুখ্যালয়ৰ শ্বহীদ বেদীত বাহিনীটোৰ অধিনায়ক কমল কুমাৰ গুপ্তাই শ্ৰদ্ধাঞ্জলি নিবেদন কৰি প্ৰতিষ্ঠা দিৱসৰ শুভাৰম্ভ কৰে। 1980 চনৰ 19 মাৰ্চত সৈয়দ মুজিবুৰ ৰহমানক অধিনায়ক হিচাপে লৈ 149 গৰাকী জোৱানেৰে অভয়াপুৰীত জন্ম লাভ কৰা আৰু পৰৱৰ্তী পৰ্যায়ত 1985 চনৰ 1 মাৰ্চত শোণিতপুৰ জিলাৰ জামুগুৰিহাটলৈ মুখ্য কাৰ্যালয় হিচাপে স্থায়ী ঠিকনা লাভ কৰা দ্বাদশ অসম আৰক্ষী বাহিনীৰ 43 সংখ্যক প্ৰতিষ্ঠা দিৱস আজি পালন কৰা হয়। এই উপলক্ষে বাহিনীৰ মুখ্যালয়ৰ শ্বহীদ বেদীত বাহিনীটোৰ অধিনায়ক কমল কুমাৰ গুপ্তাই শ্ৰদ্ধাঞ্জলি নিবেদন কৰি প্ৰতিষ্ঠা দিৱসৰ শুভাৰম্ভ কৰে। আনহাতে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ পিছতেই বাহিনীৰ পেৰেড গ্ৰাউণ্ডত অধিনায়ক কমল কুমাৰ গুপ্তাই পতাকা উত্তোলন কৰি বাহিনীটোৰ জোৱানসকলে প্ৰদৰ্শন কৰা আনুষ্ঠানিক কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰে। অধিনায়কগৰাকীয়ে আনুষ্ঠানিক কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰি দ্বাদশ অসম আৰক্ষী বাহিনীয়ে জন্মলগ্নৰে পৰা ৰাষ্ট্ৰৰ সেৱাৰ বাবে লোৱা কৰ্মৰাজিৰ খতিয়ান দাঙি ধৰি বাহিনীৰ 21টা প্লাটুন ৰাজ্যৰ আইন শৃংখলাৰ কামত নিয়োজিত হৈ থকাৰ লগতে 1টা প্লাটুন কলিয়াভোমোৰা দলঙৰ নিৰাপত্তাৰ দায়িত্বত নিয়োজিত হৈ থকাৰ কথা সদৰি কৰে। বিশ্বনাথৰ উপায়ুক্ত দেৱকুমাৰ মিশ্ৰ আৰু আৰক্ষী অধীক্ষক লীনা দলে অংশগ্ৰহণ কৰা প্ৰতিষ্ঠা দিৱসত ঝুমুই আৰু মিচিং বিহু আৰু নেপালী নৃত্য প্ৰদৰ্শন কৰা হয়। জামুগুৰিহাটৰ পৰা ৰাতুল হাজৰিকা, অসমানিত্য। এতিয়া আহিছো দ্বিতীয় বাতৰিলৈ। মাকুমৰ ডিগবৈ পথত থকা ব্ৰহ্মপুত্ৰ এজেঞ্চি নামৰ এখন দোকানত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয়। এই অগ্নিকাণ্ডটোৰ কাৰণ বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটত বুলি সন্দেহ কৰা হৈছে, যদিও ঘটনাৰ মূল কাৰণ এতিয়ালৈকে থিৰাং হোৱা নাই। মাকুমত নিশা ভয়ংকৰ অগ্নিকাণ্ড, জুইত জাহ গ'ল লক্ষাধিক টকাৰ সা সম্পত্তি। নিশা মাকুমৰ ডিগবৈ পথত থকা ব্ৰহ্মপুত্ৰ এজেঞ্চি নামৰ এখন দোকানত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয়। এই অগ্নিকাণ্ডৰ কাৰণ বৈদ্যুতিক শ্বৰ্ট চাৰ্কিট বুলি সন্দেহ কৰা হৈছে, যদিও ঘটনাৰ মূল কাৰণ এতিয়াও ঠিৰাং হোৱা নাই। অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সামগ্ৰী জাহ যায়। তিনিচুকীয়াৰ পৰা অহা 2খনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ বাহনে কেইবা ঘণ্টাৰ পিছত জুই নিয়ন্ত্ৰণলৈ আনিবলৈ সক্ষম হয়। মাকুমৰ পৰা ননিগোপাল দত্তৰ ৰিপৰ্ট, অসমানিত্য। এতিয়া আহিছো তৃতীয় বাতৰিলৈ। ঋতুৰাজ বসন্তৰ আগমন ঘটাৰ লগে লগে প্ৰকৃতিয়ে যেন নতুন ৰূপ ধাৰণ কৰে। জগতগুৰু শ্ৰীমন্ত শংকৰদেৱে বটদ্ৰৱাত পোন প্ৰথমবাৰৰ বাবে দৌল উৎসৱ পাতিছিল। সেই ঐতিহ্য খৰগত কৰি মহা আড়ম্বৰপূৰ্ণভাৱে প্ৰতি বছৰে দৌল উৎসৱ বা ফাকুৱা ফাল্গু পূৰ্ণিমা তিথিত পালন কৰা হৈছে। ঋতুৰাজ বসন্তৰ আগমন ঘটাৰ লগে লগে প্ৰকৃতিয়ে যেন নতুন ৰূপ ধাৰণ কৰে। জগতগুৰু শ্ৰীমন্ত শংকৰদেৱে বটদ্ৰৱাত পোন প্ৰথমবাৰৰ বাবে দৌল উৎসৱ পাতিছিল। সেই ঐতিহ্য সাৰোগত কৰি মহা আড়ম্বৰপূৰ্ণভাৱে প্ৰতি বছৰে দৌল উৎসৱ বা ফাকুৱা ফাল্গু পূৰ্ণিমা তিথিত পালন কৰি অহা হৈছে। বটদ্ৰৱাত থানত কালিৰে পৰা আৰম্ভ হৈছে দৌল উৎসৱ। আজি গোঁসাই মূৰত ফাকু দিয়া উৎসৱ। গোঁসাইক গায়ন বায়নেৰে ন ধেমালিৰে পৰিৱেশন কৰি গোঁসাই সেৱা সম্পন্ন কৰি সুভাষিত ফাকু দিয়া হয় আৰু ভক্ত বৈষ্ণৱসকলে ফাকু নিৰ্মালী আৰু পদজল গ্ৰহণ কৰি যাত্ৰী সেৱাৰ সুবিধাৰ বাবে উৰে নিশা গোঁসাইক ৰভাতলত ৰাখে। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজ ইয়ালৈ আহিছে। বৰ্তমান বৰদোৱা একেবাৰে উখল মাখল, ৰঙৰ যিহেতু উৎসৱ গতিকে সকলোৱে ৰঙীন হৈ আছে। ইয়াত আজি গোঁসাইমূৰত ফাকু দিয়া হৈছে, ধৰ্মীয় অনুষ্ঠান চলি আছে। তাৰ মাজতে 18, 19 আৰু 20 তাৰিখে বৰ্ণাঢ্য কাৰ্যসূচী আছে, শংকৰদেৱৰ যি সৃষ্টিৰাজি। এই সৃষ্টিৰাজিৰ বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তৰ শিল্পীসকল একত্ৰিত হৈ ইয়াত আহি পেলাই পৰিৱেশন কৰিব। আৰু আমাৰ অহাকালিলৈ মানস ভাগৱতী শিৰোমণি খ্যাত তেখেত আহিব, গীত প্ৰদৰ্শন কৰিব। আমাৰ জ্যোতিচিত্তবনৰ অধ্যক্ষ মাননীয় বিদ্যাসাগৰ ডাঙৰীয়া আহিব আৰু বহু শিল্পী, স্বনামধন্য শিল্পী ইয়ালৈ আহিব। এই 3দিনীয়া কাৰ্যসূচীত সন্ধ্যা 7 বজাৰ পৰা 7:00-7টাৰ পৰা আমাৰ কাৰ্যসূচী আৰম্ভ হ'ব আৰু ৰাতিপুৱালৈকে চলিব। ভাওনা আছে, দিহানাম আছে আৰু ইয়াত এনেকুৱা হয় ৰাতিপুৱা 3টা-6টালৈকে আপুনি যিসকল ভক্তপ্ৰাণ ৰাইজ আহিব তেখেতসকলে দেখিব যে এতিয়াৰ এই মুহূৰ্তত যিমান লোক ইয়াত উপস্থিত হৈছে সমপৰিমাণে হয়তো বেছি ৰাতিপুৱা 3টালৈকে আমি দেখা পাম। বটদ্ৰৱাৰ পৰা জুৱেল উদ্দিনৰ ৰিপৰ্ট, অসমানিত্য। এতিয়া আহিছো পৰৱৰ্তী বাতৰিলৈ।
তিতাবৰত ভয়াবহ পথ দুৰ্ঘটনা সংঘটিত হয়। তিতাবৰ গোলাঘাট সংযোগী ধুদৰালি পথৰ দাঁতিত থকা বিদ্যুৎ পৰিবাহী তাঁৰৰ খুঁটাত খুন্দা মাৰে এখন পালচাৰ বাইকে। বাইকখনৰ নম্বৰ AS03Q7112 বুলি জানিব পৰা গৈছে। তিতাবৰ গোলাঘাট সংযোগী ধুদৰালি পথৰ দাঁতিত থকা বিদ্যুৎ পৰিবাহী তাঁৰৰ খুঁটাত খুন্দা মাৰে এখন পালচাৰ বাইকে। বাইকখনৰ নম্বৰ AS03Q7112। তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয়ৰ সমীপত সংঘটিত হয় এই পথ দুৰ্ঘটনাটো। দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত দুই বাইক আৰোহী। বাইক আৰোহী দুজন সঞ্জয় থাপা আৰু পৱন মালিক বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে সংকটজনক অৱস্থাত তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায় যদিও চিকিৎসকে উন্নত চিকিৎসাৰ বাবে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰে। মইতো দুৰ্ঘটনাটো সংবাদ পাই আহি পাই দেখা পাইছোঁ দুইজন মানুহ চিভিকত আনি ভৰ্তি কৰিছে পাব্লিকে, আৰু গম পোৱা মতে তিতাবৰ দিশৰ পৰা গোলাঘাট দিশত আহি আছিলে তীব্ৰ বেগত। আহি তিতাবৰ হস্পিটেলৰ সন্মুখতে এটা লাইট পোষ্টত মাৰি দুইজন বাগৰি পৰিলে আৰু এজনৰ নাম সঞ্জয় থাপা, এজনৰ ঘৰৰে আমাৰ এই তিতাবৰ টাউন স্কুলৰ ওচৰতে বুলি গম পোৱা গৈছে আৰু ইজনৰ ঘৰটো গম পোৱা হোৱা নাই। দুইজনকে যোৰহাট মেডিকেললৈ উন্নত চিকিৎসাৰ বাবে পঠোৱা হৈছে। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে জামুগুৰি হাটৰ ডিকৰাই চাহ বাগিচাৰ গেলা হাটিঙাত তিনিদিনীয়া কাৰ্যসূচীৰে শ্ৰী শ্ৰী ৰাধাকৃষ্ণ আৰু দৌল যাত্ৰা উদযাপন সমিতিৰ সৌজন্যত সাৰ্বজনীন ফাকুৱা মহোৎসৱ উদযাপন কৰা হৈছে। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে জামুগুৰিহাটৰ ডিকৰাই চাহ বাগিচাৰ গেলাহাটিঙাত তিনিদিনীয়া কাৰ্যসূচীৰে শ্ৰী শ্ৰী ৰাধাকৃষ্ণ আৰু দৌল যাত্ৰা উদযাপন সমিতিৰ সৌজন্যত সাৰ্বজনীন ফাকুৱা মহোৎসৱ উদযাপন কৰা হৈছে। উক্ত ফাকুৱা মহোৎসৱত হোম যজ্ঞ, হলিৰ গীত আদিৰে মুখৰিত হৈ এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে। আজি গেলাহাটিঙাৰ ৰাইজসকলে শ্ৰীকৃষ্ণৰ গুণগান গাই হলিৰ আনন্দত আত্মহাৰা হৈ পৰিছে। গেলাহাটিঙা অঞ্চলত সকলো চাহ জনগোষ্ঠীৰ ৰাইজ একত্ৰিত হৈ শ্ৰীকৃষ্ণক আৰাধনা কৰি এক আধ্যাত্মিক পৰিৱেশৰ সূচনা কৰিছে। ইফালে মহোৎসৱৰ বিশেষ মহাত্মাৰে পৰম্পৰা অনুসৰি তিনিদিনীয়াকৈ উদযাপন কৰি অহা ফাকুৱা মহোৎসৱত আজি আকৰ্ষণীয় অনুষ্ঠান কলভঙাত বহু ৰাইজৰ সহযোগ কৰা পৰিলক্ষিত হ'ল। গেলাহাটিঙাৰ সমগ্ৰ গ্ৰামাঞ্চলত পৰম্পৰাগতভাৱে ফাকুৱা মহোৎসৱ ধুমধামেৰে উদযাপন কৰা হয়। জামুগুৰিহাটৰ পৰা ৰাতুল হাজৰিকা, অসমাদিত্য। এতিয়া আহিছো শেষৰ বাতৰিলৈ। কামপুৰৰ ঐতিহাসিক বিষ্ণুপুৰী থানৰ শুভাৰম্ভ কৰে ৰহা সমষ্টিৰ বিধায়ক সখীকান্ত দাসে। উল্লেখ যে অসম চৰকাৰৰ 2019-20 বৰ্ষ অসম দৰ্শন আঁচনিৰ জৰিয়তে 10 লাখ টকাৰ ব্যয় সাপেক্ষে এই অতিথিশালাটো নিৰ্মাণ কৰা হৈছে। কামপুৰৰ ঐতিহাসিক বিষ্ণুপুৰী থানৰ শুভাৰম্ভ কৰে ৰহা সমষ্টিৰ বিধায়ক সখীকান্ত দাসে। উল্লেখ যে অসম চৰকাৰৰ 2019-20 বৰ্ষ অসম দৰ্শন আঁচনিৰ জৰিয়তে 10 লাখ টকা ব্যয় সাপেক্ষে এই অতিথিশালাটো নিৰ্মাণ কৰা হৈছে। আজিৰ এই শুভাৰম্ভ অনুষ্ঠানত বিধায়কগৰাকীৰ লগতে উপস্থিত থাকে কামপুৰ চক্ৰৰ চক্ৰ বিষয়া সুজাতা গগৈ। ভাষণ প্ৰসংগত বিধায়কজনে কামপুৰৰ কপিলিপাৰৰ ঐতিহ্যমণ্ডিত ইতিহাসে নৱপ্ৰজন্মক বহু জ্ঞান দিব বুলি কয়। তেওঁ বিষ্ণুপুৰী থানৰ ঐতিহ্যসমূহক সংৰক্ষিত কৰাৰ লগতে ঠাইখনক জাকত জিলিকা কৰি তোলা হ'ব বুলিও জনায়। অনুষ্ঠানত উপস্থিত থাকে গৰুবাদ মণ্ডল বিজেপিৰ সভাপতি শান্তিৰাম বৰা, সমাজকৰ্মী দীপ শইকীয়া আৰু সমাজকৰ্মী লক্ষীকান্ত দাস। কামপুৰৰ পৰা ৰূপজ্যোতি ভূঞাৰ ৰিপৰ্ট, অসমাদিত্য। আজিৰ অসমীয়া বাতৰি ইমানতে। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক অসমাদিত্য। নমস্কাৰ।